বন্ধুসকল, আজি আমি জানিম এই ভিডিওটোৰ জৰিয়তে এনে কিছুমান ইনজেকশ্যনৰ বিষয়ে যিকেইটা ইনজেকশ্যন লগোৱাৰ আগত AST টেষ্ট ইয়ানে কি স্কিন টেষ্ট কৰাটো বহুত জৰুৰী হয়। তো ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক, তেন্তে বলক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, প্ৰথমতে ইয়াত আমি জানিম AST মানে কি হয়। AST মানে হৈছে এণ্টি চেনচিটিভ টেষ্ট, ইয়ানে কি ইনজেকশ্যনটো আপোনাৰ 1-2 ফুট ইনজেকশ্যন কি কৰা হয়, যিজন ব্যক্তিক লগোৱা হয় সেইজন ব্যক্তিৰ স্কিনত 1-2 ফুটা ঔষধ দি পেলাই আপোনাৰ স্কিন টেষ্ট কৰা হয়। আৰু সেই জেগাটো কি কৰা হয়, এটা ৰঙা পেনেৰে ৰাউণ্ড কৰি দিয়া হয় আৰু 10-15 মিনিটমান আপোনাৰ চোৱা হয়। 10-15 মিনিট পিছত যদি কোনো ধৰণৰ ৰিয়েকশ্যন দেখিবলৈ পোৱা যায়, যেনেকৈ আপোনাৰ স্কিনত সেই জেগাটোত ৰেডনেছ হোৱা, ইনফ্লেমেশ্যন হোৱা, চুইলিং হোৱা, বা আপোনাৰ এলাৰ্জি হোৱা, বা কোনো ধৰণৰ নাওজিয়া, ভমিটিং, মূৰ ঘূৰোৱা, এনেকুৱা ধৰণৰ যদি আপোনাৰ কিবা দেখিবলৈ পোৱা যায় সেই ব্যক্তিজনৰ গাত, তেতিয়া অলপ বুজি পাব লাগিব যে সেই ইনজেকশ্যনটো ব্যক্তিজনৰ শৰীৰত শ্বুট নকৰে। আৰু সেই সময়ত ইনজেকশ্যনটো লগালে আপোনাৰ ব্যক্তিজনৰ আপোনাৰ কি হ'ব পাৰে, অসুবিধা হ'ব পাৰে, না যিকোনো ধৰণৰ সমস্যা দেখিবলৈ পোৱা যাব পাৰে। আৰু যদি কোনো ধৰণৰ আপোনাৰ ৰিয়েকশ্যন দেখিবলৈ পোৱা নাযায় স্কিন টেষ্ট কৰাৰ পিছত, নাজিয়া, ভমিটিং, ইনফ্লেমেশ্যন, চুইলিং, ডিছকালাৰ, কোনো ধৰণৰ এনেকুৱা একো আপুনি দেখিবলৈ পোৱা নাই, তেতিয়াহ'লে বুজিব যে এই ইনজেকশ্যনটো ব্যক্তিজনৰ শৰীৰত শ্বুট কৰিব। তো ইয়াত মই 25+ ইনজেকশ্যনৰ বিষয়ে আলোচনা কৰিম, 25টাতকৈ অধিক ইনজেকশ্যনৰ বিষয়ে ইয়াত আলোচনা কৰিম, যিকেইটা ইনজেকশ্যন লগোৱাৰ আগত AST টেষ্ট ইয়ানে কি স্কিন টেষ্ট কৰাটো জৰুৰী হয়। তো মই ইয়াত 3টা ভাগত ইনজেকশ্যনবিলাক ডিভাইড কৰিছোঁ। প্ৰথম ভাগত আছে আপোনাৰ এণ্টিবায়'টিক ইনজেকশ্যন। তো এণ্টিবায়'টিক ইনজেকশ্যনৰ ভিতৰত আছে আপোনাৰ প্ৰথম 1 নম্বৰ হৈছে বেঞ্জাথাইন, পেনিচিলিন ইনজেকশ্যন, পেনিচিলিন জি ইনজেকশ্যন, আপোনাৰ চিফট্ৰাইক্সন ইনজেকশ্যন, চিফটক্সিন ইনজেকশ্যন, চিফৰক্সিম ইনজেকশ্যন, আৰু হৈছে আপোনাৰ চিফটাজিডিম ইনজেকশ্যন, চিফোপেৰাজন ইনজেকশ্যন। তাৰপিছত আছে আপোনাৰ ষ্ট্ৰিপ্ট'মাইচিন ইনজেকশ্যন, এমিকাচিন ইনজেকশ্যন, জেণ্টামাইচিন ইনজেকশ্যন, কেনামাইচিন ইনজেকশ্যন, চিচুমাইচিন ইনজেকশ্যন, টেট্ৰাচাইক্লিন ইনজেকশ্যন, মেৰোপেনম ইনজেকশ্যন, ক্লোৰামফেনিকল ইনজেকশ্যন, চিপ্ৰফ্লক্সিচিন ইনজেকশ্যন, লিভ'ফ্লক্সিচিন ইনজেকশ্যন, আৰু হৈছে অফ্লক্সিচিন ইনজেকশ্যন। এই গোটেইকেইটা এণ্টিবায়'টিক ইনজেকশ্যন লগোৱাৰ আগত ব্যক্তিজনৰ আপোনাৰ স্কিন টেষ্ট, AST টেষ্ট কৰাটো বহুত জৰুৰী হয়। AST টেষ্ট কৰাৰ পিছতহে এইকেইটা ইনজেকশ্যন আপুনি লগাব পাৰিব। তো 2 নম্বৰ যিটো গ্ৰুপ হৈছে সেইটো হৈছে আপোনাৰ মাল্টিভিটামিন ইনজেকশ্যন। তো ইয়াৰ ভিতৰত এক্সাম্পল আছে আপোনাৰ ভিটকোফল ইনজেকশ্যন, অপ্টি নিউৰন ইনজেকশ্যন, নিউৰোকাইণ্ড ফৰ্ট ইনজেকশ্যন, আৰু হৈছে মেকাৰবিন ফৰ্ট ইনজেকশ্যন। তো এই গোটেইকেইটা ভিটামিন ইনজেকশ্যন আচলতে এইকেইটা AST টেষ্ট আমাৰ নকৰাকৈ কি কৰে লগাই দিয়া হয়, কিন্তু জেনেৰেলি এইকেইটা আপোনাৰ AST টেষ্ট কৰাৰ পিছতহে কি কৰিব লাগে, আপোনাৰ লগাব লাগে, নহ'লে যিকোনো ধৰণৰ সমস্যা দেখিবলৈ পোৱা যাব পাৰে। তো তাৰ 3 নম্বৰ যিটো গ্ৰুপ আছে সেইটো হৈছে ছেৰাম এণ্ড ইমিউনোগ্লোবিউলিন ইনজেকশ্যন। তো ইয়াৰ ভিতৰত আপোনাৰ বহুতো ইনজেকশ্যন আহে এই গ্ৰুপটোৰ ভিতৰত, কিন্তু ইয়াত মই যিকেইটা মেইনলি ব্যৱহাৰ কৰা হয়, মেইনলি ইউজ হয় সেইকেইটাৰ বিষয়ে আলোচনা কৰিম। তো ইয়াৰ ভিতৰত প্ৰথম যিটো ইনজেকশ্যন হৈছে এণ্টি ৰেবিজ ছেৰাম ইনজেকশ্যন, যিটো নেকি কুকুৰে কাটিলে আপোনাৰ ব্যৱহাৰ কৰা হয়, আৰু এণ্টি ডি ইমিউনোগ্লোবিন ইনজেকশ্যন, টিটনাছ এণ্টি টক্সিন ইনজেকশ্যন, আৰু এণ্টি স্নেক ভেনম ইনজেকশ্যন, যাক AS বুলি কোৱা হয়। তো এণ্টি যিটো AS ইনজেকশ্যন আছে, এই ইনজেকশ্যনটো লগোৱাৰ আগতো আপোনাৰ AST টেষ্ট কৰিব লাগে, আৰু আপোনাৰ জেনেৰেলি আপোনাৰ টেষ্ট নকৰাকৈ লগাই দিয়ে, তাৰ কাৰণ পেচেণ্টটো বহুত ছিৰিয়াছ কণ্ডিশ্যনত থাকে। তো সেইকাৰণে কি কৰে, জল্দাজল্দিকৈ ইনজেকশ্যনটো লগাই দিয়ে। তো বন্ধুসকল, এনেকুৱাও আছে যে যিবিলাক ইনজেকশ্যন আমি ডাইক্লোফেনিক ইনজেকশ্যন, অনডেনচেট্ৰন, পেৰাচিটামল, এইবিলাক ইনজেকশ্যন যে আমি পেচেণ্টক লগাওঁ, তো সেইকেইটা ইনজেকশ্যন লগোৱাৰ আগতে জেনেৰেলি আপোনাৰ AS টেষ্ট কৰিব লাগে, কিন্তু সাধাৰণতে আমি টেষ্ট নকৰোঁ, কাৰণ সেইকেইটা ইনজেকশ্যন পেচেণ্টক শ্বুট কৰি লয়, কোনো ধৰণৰ ছাইড ইফেক্ট তেনেকুৱা দেখিবলৈ পোৱা নাযায়। কিন্তু এনে আপোনাৰ যিটো ৰুল হয় এইটো AST টেষ্ট কৰিব লাগে। তো ইয়াত মই যিকেইটা ইনজেকশ্যনৰ বিষয়ে আলোচনা কৰিছোঁ, এই গোটেইকেইটা ইনজেকশ্যন লগোৱাৰ আগত AST টেষ্ট ইয়ানে কি স্কিন টেষ্ট কৰাটো জৰুৰী হয়। তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভালকৈ বুজি পাইছে, যদি ভাল পাই লাইক আৰু শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু যিকোনো এলোপেথিক মেডিচিন লোৱাৰ আগত ডক্টৰৰ পৰামৰ্শ নিশ্চয় ল'ব। আজিলৈকে এইখিনি, জয় হিন্দ।